নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে চৰ্চা চৰ্চাত আজি পুনৰ আজিৰ দিনটো নহয় এটা স্পৰ্শকাতৰ বিষয়ৰ ওপৰত বিতংভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিম আপুনি চাই আছে এডিটৰ ইন চীফ অতনু ভূঞাৰ সৈতে চৰ্চা ৰাজ্যত এতিয়া পাণৰ ভয়ংকৰ ৰূপ ৰাজ্যৰ এই ভয়ংকৰ অৱস্থা পৰ্যবেক্ষণ কৰিবলৈ এতিয়াও এজনো কেন্দ্ৰীয় মন্ত্ৰীৰ আগমন ঘটা নাই অথচ নৱামী ব্ৰহ্মপুত্ৰৰ সময়ত শিলদল ভাঙি ইয়ালৈ মন্ত্ৰীৰ আগমন ঘটিছিল এতিয়া মন্ত্ৰী বিচাৰি পাতিব লাগিব নেকি বিশেষ পূজা নমামী মন্ত্ৰীসভা কেইমাহমানৰ পূৰ্বে ব্ৰহ্মপুত্ৰ সন্তুষ্ট কৰিবলৈ যেতিয়া ৰাজ্য চৰকাৰে নমামী ব্ৰহ্মপুত্ৰ নামৰে কাৰ্যসূচীলৈ প্ৰায় চল্লিছ লাখ ষাঠি লাখ টকা ব্যয় কৰিছিল তেতিয়া অসমৰ অধিকাংশ সংবাদ মাধ্যমে ইয়াক সমালোচনা কৰা নাছিল আমি সমালোচনা কৰিছিলোঁ আমি সমালোচনা কৰাৰ লগে লগে এন টি বিজেপি বুলি আমাক সমালোচনা কৰা হৈছিল প্ৰায়বোৰ টেলিভিছন চেনেল প্ৰায়বোৰ সংবাদ মাধ্যম নৱামি ব্ৰহ্মপুত্ৰৰ সূতত উটি গৈছিল বৃহৎ বৃহৎ বিজ্ঞাপন দিয়া হৈছিল কেন্দ্ৰীয় মন্ত্ৰীৰ ভিৰ হৈছিল হৰিদ্ৰাৰ পৰা পুৰোহিত অনা হৈছিল ব্ৰহ্মপুত্ৰৰ পাৰত পূজা পতা হৈছিল মন্ত্ৰীৰ পিছত মন্ত্ৰী ইমান মন্ত্ৰী হৈ আছিল যে কোন মন্ত্ৰী আহিছে কেতিয়া আহিছে হিচাপ পোৱা নাছিল কেতিয়াবা নীতিন গাডকাৰী আহি পায় কেতিয়াবা কোনোবা এজন মন্ত্ৰী আহি পায় কেতিয়াবা অৰুণাচলৰ মুখ্যমন্ত্ৰী আহে কেতিয়াবা মণিপুৰৰ মুখ্যমন্ত্ৰী আহে অভূত অভূতপূৰ্ব পৰিৱেশৰ সৃষ্টি হৈছিল সেই সময়ত সেই ধাৰণা দেখি আমাৰ ধাৰণা হৈছিল যে অসমত এইবাৰ পৰা বানপানী যদি সৃষ্টি হয় নৱামী ব্ৰহ্মপুত্ৰত অহা আধা মন্ত্ৰী অসমলৈ আহিব আৰু আধা মন্ত্ৰী যদি অসমলৈ আহে অসমে বৃহৎ পৰিমাণৰ সাহায্য লাভ কৰিব নৱামী ব্ৰহ্মপুত্ৰৰ পিছত এতিয়া ৰাজ্য যদি বাঙৰ ভয়ংকৰ ৰূপ এই বাঙৰ ভয়ংকৰ ৰূপৰ মাজত এতিয়া আমি মন্ত্ৰীসকলক বিচাৰিছোঁ কেন্দ্ৰীয় মন্ত্ৰীৰ আগমন বিচাৰিছোঁ সেয়েহে আমি ৰাজ্য চৰকাৰৰ ওচৰত এটা প্ৰস্তাৱ দিব পাৰোঁ নেকি যে ব্ৰহ্মপুত্ৰ সন্তুষ্ট কৰিবলৈ যেনেকৈ নৱামী ব্ৰহ্মপুত্ৰ তেওঁলোকে আয়োজন কৰিছে কেন্দ্ৰীয় মন্ত্ৰীসভা সন্তুষ্ট কৰিবলৈ নৱামী মন্ত্ৰীসভা আয়োজন কৰিব নোৱাৰে নেকি নমামী ব্ৰহ্মপুত্ৰৰ কথা পুনৰ ক'বলৈ ওলাইছোঁ অসমৰ ৰাজ্যক পুনৰ মনত পেলাই দিব ওলাইছোঁ নমামী ব্ৰহ্মপুত্ৰৰ কথা নৱামী ব্ৰহ্মপুত্ৰ কাৰ্যটো সফল আছিল নে ফ্লপ হৈছিল আমি নাজানো কিন্তু নমামী ব্ৰহ্মপুত্ৰকেইদিন সাংঘাতিক বৰষুণ হৈছিল ব্ৰহ্মপুত্ৰক সন্তুষ্ট কৰিবলৈ চেষ্টা চলোৱা হৈছিল ব্যাপক হাৰত সেই সময়ত কু লাখ লাখ টকা ৰাজ্য চৰকাৰৰ উদ্যোগত ব্যয় কৰা হৈছিল আৰু সমগ্ৰক সমগ্ৰ কোটি কোটি টকা ব্যয় কৰা হৈছিল আৰু সমগ্ৰ ধন বাহিৰৰ প্ৰতিষ্ঠানক আদায় দিয়া হৈছিল বাহিৰৰ প্ৰতিষ্ঠানে গোটেই কাৰ্যসূচী লৈছিল নৱামী ব্ৰহ্মপুত্ৰ এনেধৰণে কেন্দ্ৰীয় মন্ত্ৰীৰ আগমন হৈছিল দিনে নিশাই সাংস্কৃতিক সন্ধিয়া হৈছিল নিশাৰ ভাগত চন্দ্ৰমোহন পাটোৱাৰীয়ে অংগৰাগ পাপল মহন্তৰ সৈতে হাতত হাত মিলাই নাচিছিল দেখিছিল সেইবিলাক কথা নিশ্চয় মনত আছে এতিয়া ক'লৈ গ'ল সেই মন্ত্ৰীসভাসকল এই মন্ত্ৰীসকলক নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দেখিছিলোঁ বিশেষকৈ খানাপাৰাত থকা খেলপথাৰৰ পৰা যেতিয়া উৰা হেলিকপ্টাৰ তেওঁলোক উৰিয়া উৰা মাৰি গৈছিল যে আকাশত যান জঁটৰ সৃষ্টি হৈছিল ইমান মন্ত্ৰীৰ ভিৰ হৈছিল যে হেলিকপ্টাৰ ভিৰ হৈছিল সকলো হতবাগ হৈ পৰিছিল যে অসমলৈ এনেকৈ মন্ত্ৰী আহিছে চবেই কৈছে যে এইহে আচল চৰকাৰ এইহে পৰিৱৰ্তনকাৰী চৰকাৰ পূৰ্বৰ চৰকাৰ বেয়া আছিল নমামি ব্ৰহ্মপুত্ৰৰ নামত কোটি কোটি টকা ব্যয় কৰা হ'ল কিন্তু এতিয়া ব্ৰহ্মপুত্ৰ সন্তুষ্ট কৰিবলৈ একো ব্যৱস্থা লোৱা নহ'ল এতিয়া লখিমপুৰৰ কথাই যোৱা যাওক গহপুৰৰ কথাই কোৱা যাওক গহপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰৰে ইতিমধ্যে পানী বৈ গৈছে লখিমপুৰ গণবিচ্ছিন্ন লখিমপুৰৰ পৰা কিছু সময়ৰ আগতে বিজেপিৰ মোৰ বন্ধুকেইজনমানে ফোন কৰি আচলতে কৈছে যে চৌব্বিছ ঘণ্টা ধৰি লখিমপুৰত বিজুলী সংযোগ ব্যৱস্থা নাই বিজুলী সংয সংযোগ ব্যৱস্থা চৌব্বিছ ঘণ্টা কি অঞ্চল বিশেষকৈ আঠচল্লিছ ঘণ্টা ধৰি বিজুলী সংযোগ ব্যৱস্থা নাই আচলতে বিজুলী সংযোগ ব্যৱস্থাৰ মাজত বিদ্যুৎপৃষ্ট হৈ এজন লোকৰ মৃত্যু হোৱাৰ পিছত বা ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিদ্যুৎপৃষ্ট হৈ বিভিন্নজনৰ মৃত্যু হোৱাৰ পিছত শক্তিমন্ত্ৰী পল্লৱ লোচন দাসক চবেই গালি পাৰিলে সেয়েহে শক্তিমন্ত্ৰী পল্লৱ লোচন দাসে এতিয়া এনেধৰণৰ প্ৰশ্ন আহিছে যে লখিমপুৰত বিদ্যুৎ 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 সংযোগ কৰ্তন কৰি তেওঁৰ দায়িত্ব শেষ কৰিব বিচাৰিছে নেকি নৱমী বিভত অহা এই মন্ত্ৰীসভাৰ সদস্যসকল এতিয়া ক'ত এতিয়া তেওঁলোকক অসমৰ ৰাইজে বিচাৰিছে অসমৰ ৰাইজে সৰ্বানন্দ সোণোৱালক প্ৰশ্ন কৰিছে আপুনি সেই মন্ত্ৰীসভাৰ সদস্যসকলক আকৌ আমন্ত্ৰণ জনাব পাৰিবনে নোৱাৰে যি কি নহওক লখিমপুৰৰ প্ৰসংগ আহিছোঁ লখিমপুৰত ইতিমধ্যে বান সাহায্য দিয়া হৈছে নহয় তাকো লৈ প্ৰশ্ন আহিছে ইতিমধ্যে আমাৰ তাত কিছুমান ভিজুৱেল আহিছে ভিজুৱেল ফুল স্ক্ৰীণত দেখুৱাব বিচাৰিছোঁ এই ভিজুৱেলত দেখা গৈছে খাদ্যৰ নামত পচা চাউল যোগান ধৰিছে ৰিলিফৰ নামত মণ্ডলৰ আশ্ৰয় শিবিৰত এয়া আশ্ৰয় শিবিৰত থকা লোকসকলক এয়া চাউল দিছে লখিমপুৰত যি লখিমপুৰৰ অৱস্থা কাঢ়িল যি লখিমপুৰ সেই লখিমপুৰৰ ৰাইজে হিলদল ভাঙি বিজেপিৰ সপক্ষে ভোটদান কৰিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল লখিমপুৰ সমষ্টিৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰী হৈছিল কিন্তু লখিমপুৰৰ এই অৱস্থা চাওক যে ৰিলিফৰ নামত এনেধৰণৰ সামগ্ৰী যোগান ধৰিছে মই কেন্দ্ৰীয় মন্ত্ৰীসভাৰ কথা নকওঁ এতিয়া অসম মন্ত্ৰীসভাৰ সদস্যৰ কথা ক'ব বিচাৰিছোঁ অসম মন্ত্ৰীসভাৰ দুজন মন্ত্ৰী এজন পল্লৱ মিচন দাস শক্তিমন্ত্ৰী শক্তিমন্ত্ৰীৰ বাবে কেইবাজনো লোকৰ ইতিমধ্যে মৃত্যু হৈছে আৰু এজন মন্ত্ৰী কেশৱ মহন্ত তেখেত জলসম্পদ মন্ত্ৰী শক্তিমন্ত্ৰী পল্লৱ লোচন দাসক কালি হিমন্ত বিশ্ব শৰ্মাৰ সৈতে শিক্ষকক জেৰা কৰি থকা অৱস্থাত দেখা গৈছিল তেওঁ তাত কোনো কাম নাছিল শিক্ষামন্ত্ৰীৰ এই সভাত পল্লৱ লোচন দাসৰ কোনো কাম নাছিল কিন্তু শক্তিমন্ত্ৰী পল্লৱ লোচন দাসে হিমন্ত বিশ্ব শৰ্মাৰ লেম্পটোৰ নিচিনা এই সভাত বহি এনেই মিচিকাই হাঁহি আছিল যিটো সময়ত ৰাজ্যৰ ভিন্ন প্ৰান্তত বিদ্যুৎপৃষ্ঠই বিভিন্নজনৰ মৃত্যু হৈছে প্ৰয়োজনীয় বিদ্যুৎ যোগান ধৰিব পৰা নাই সেই সময়ত হিমন্ত বিশ্ব শৰ্মা বৈ আনহাতে এইজন কেশৱ মহন্ত কেশৱ মহন্তক আজি কলিয়াবৰত দেখা গৈছে কামাখ্যা দেৱালয়ত ৰাজ্যপালৰ সৈতে জলসম্পদ মন্ত্ৰী এতিয়া পূজাত ব্যস্ত জলসম্পদ মন্ত্ৰী পূজাত ব্যস্ত শক্তিমন্ত্ৰী ব্যস্ত হিমন্ত বিশ্ব শৰ্মাৰ জেৰাচোৱাত গতিকে ৰাজ্যৰ পৰিস্থিতি এয়া এনে অৱস্থাত বানপীড়িতই স্পষ্ট কৰিছে আমাৰ কি হ'ব আমাক কোনে সাহায্য দিবলৈ আগবাঢ়ি আহিব আমি কিছু সময়ৰ পিছত বানপীড়িতৰ কাষলৈ পোনে পোনে যাবলৈ চেষ্টা কৰিম যে বানপীড়িতৰ মাজত ইতিমধ্যে আমাৰ বাৰ্তা সম্পাদক ঋতুস্মীন শৰ্মা উপস্থিত হৈছে আমি কিছু সময়ৰ পিছত বানপীড়িতৰ মাজত পোনে পোনে যাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত চৰ্চাত আমাৰ সৈতে আলোচনা কৰিবলৈ দুজন অতিথি উপস্থিত আছে আম আদমী পাৰ্টীৰ কমল মেধি আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ভাৰপ্ৰাপ্ত সভাপতি ৰঞ্জন উপাধ্যায় ৰঞ্জন উপাধ্যায় আমি দেখুৱালোঁ নমামী ব্ৰহ্মপুত্ৰ এতিয়া নৱামী মন্ত্ৰীসভা পতাৰ প্ৰয়োজন হৈছে মন্ত্ৰীসভাক সন্তুষ্ট কৰিব লাগে যাতে বানপীড়িতক চাবলৈ তেওঁলোক আহে কি কয় হয় এই কথাটো আহক এনেকুৱা এটা আমাক ধাৰণা দিলে যে ইমান দিনা আমি অসমবাসীয়ে আমি যিটো ধাৰণা কৰি আহিছোঁ যে দিল্লী অসমক সদায় মাহীয়ে দৃষ্টিৰে চাই দিল্লীৰ কাৰণে অসম এখন ঔপনি ঔপনিৱেশিক আচলতে এই অসমৰে দুৰ্যোগৰ সময়ত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ যে এজনো সদস্য উপস্থিত নাথাকিল বিজেপিৰ যি মানে নেতা প্ৰাৰী নেতা কোনো এজন যে উপস্থিত নহ'ল এইটো ইয়াকে প্ৰমাণ কৰে যে অসমখন কেন্দ্ৰৰ ঔপনিৱেশিকহে দিল্লীয়ে সদায় অসমক মাহ চকুৰে চাই এই কথাটো এইবাৰ প্ৰতিপন্ন হ'ল ক'ব নেদি এতিয়া দেখা গৈছিল নমামী ব্ৰহ্মপুত্ৰত কোটি কোটি টকা ব্যয় কৰিছিল আৰু বহুতে আশা কৰিছিল হৰিদ্ৰাৰ পৰা পুৰিত আহিছে এইবাৰ ব্ৰহ্মপুত্ৰ শান্ত হ'ব কিন্তু এইবাৰ দেখোন ব্ৰহ্মপুত্ৰই পূৰ্বৰ তুলনাত ভয়ংকৰ ৰূপ ধাৰণ কৰিলে আৰু এই পৰ্যন্ত আমাৰ হাতত যি তথ্য আছে লখিমপুৰত বহু বছৰৰ পিছত ভয়ংকৰ বানৰ সৃষ্টি হৈছে নেপকৈ পানী খুলি দিয়াৰ বাবে ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি কৈছে ইতিমধ্যে নিষিদ্ধ ঘোষিত আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই আজি মোলৈ টেলিফোন কৰিছিল লগতে এটা প্ৰেছ বিজ্ঞপ্তিও পঠিয়াইছিল পৰেশ বৰুৱাই দাবী কৰিছে যে নেপকৈ ক্ষতিপূৰণ দিব লাগে কিন্তু সেয়া পিছৰ কথা কিন্তু কোনো কেন্দ্ৰীয় মন্ত্ৰীৰ আগমন হোৱা নাই বা ৰাজ্য চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰক হেঁচা প্ৰয়োগ কৰা হোৱা নাই কি কয় আপুনি আপোনাৰ যদি মনত আছে নৱামী ব্ৰহ্মপুত্ৰ উৎসৱ উদযাপন কৰাৰ সময়ত আপোনাৰ ষ্টুডিঅ'ত বহিয়ে আমি কৈছিলোঁ যে বানপানীৰ সময়ত যদি এওঁলোক সক্ৰিয় হয় তেতিয়াহ'লে আমি লক্ষ্য কৰিম যে বানপানীৰ সময়ত তেওঁলোকৰ ভূমিকা কি হয় আৰু আমি আশংকা কৰা ধৰণেই আজি এই বিষয়টো আকৌ আলোচনাৰ বিষয় হৈছে আপোনাৰ ষ্টুডিঅ'ৰ মজিয়াত আমাৰ সকলোৰে এটা কথা মনত আছে যে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পিছতে এটা কথা কৈছিল যে উত্তৰ পূৰ্বাঞ্চললৈ প্ৰত্যেক পোন্ধৰ দিনৰ মূৰে মূৰে একোজনকৈ কেন্দ্ৰীয় মন্ত্ৰী আহিব লাগিব আৰু সঁচা সঁচিকৈ এই বানপানী হোৱাৰ কেইদিনমানৰ আগলৈকে আপোনাৰ কেন্দ্ৰীয় মন্ত্ৰী পৰিষদৰ বিভিন্নজন মন্ত্ৰী পোন্ধৰ দিনৰ মূৰে মূৰে নহয় কেতিয়াবা এজন মন্ত্ৰী দুঠাইডেও প্ৰগ্ৰেম কৰা আমি দেখিবলৈ পাইছোঁ নমামি ব্ৰহ্মপুত্ৰৰ সময়ত আপুনি যিধৰণে কৈছে যে চুবুৰীয়া ৰাজ্যৰ মুখ্যমন্ত্ৰীকে ধৰি কেন্দ্ৰীয় মন্ত্ৰীসকলে উবৰি খাই পৰিছিলে কিন্তু আমি সেই সময়তে আশংকা কৰিছিলোঁ যে যেতিয়াই আমাৰ বিপদ হ'ব তেতিয়াই তেওঁলোকে আমাৰ পৰা আঁতৰি যাব আৰু ব্ৰহ্মপুত্ৰখনক সম্পূৰ্ণৰূপে এটা ব্যৱসায়িক কেন্দ্ৰ হিচাপে গঢ়ি তুলিবৰ কাৰণে কৰ্পৰেটৰ হাতত ব্ৰহ্মপুত্ৰ পানী তুলি দিবৰ ষড়যন্ত্ৰ ৰচনা কৰিহে নৱমি উৎসৱ পাতিছে আৰু তেওঁলোকে সেই উদ্দেশ্যৰেহে আচলতে তেওঁলোক এই মুহূৰ্তত উবৰি খাই পৰিছে বিপদৰ সময়ত নাথাকে সেই আশংকা আজি সঁচা প্ৰমাণ হৈ গ'ল এতিয়া কথাটো হ'ল যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ফোন কৰি খবৰ লৈছে বুলি কৈছে সেইটোও আমাৰ ইয়াত বিজেপি চৰকাৰে এটা ডাঙৰ নিউজ হিচাপে প্ৰকাশ কৰিছে আমি দীৰ্ঘদিন ধৰি দেখা পাই আহিছোঁ যে আচুৰ নেতা হিচাপে সৰ্বানন্দ সোণোৱাল অতুল বৰা জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত সকলোকেইগৰাকী আচুৰ প্ৰেছিডেণ্ট আছিলে আৰু আচুৰ এটা দীৰ্ঘদিনৰ এটা বহু চৰ্চিত তেওঁলোকৰ দাবী হ'ল যে অসমৰ বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে এতিয়া অতুল বৰা মন্ত্ৰী কেশৱ মহন্তটো স্বয়ং জলসম্পদ মন্ত্ৰী আৰু স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে সেই একেটা দাবী দীৰ্ঘদিন ধৰি উত্থাপন কৰা মানুহ তেওঁলোকৰ কেন্দ্ৰত চৰকাৰ আৰু কৈ থাকে যে একদম সংবেদনশীল চৰকাৰ অসমৰ প্ৰতি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি অস্থ লক্ষ্মীৰ প্ৰতি এতিয়া এনেকুৱা এখন তেওঁলোকৰ নিজৰ চৰকাৰ থাকোঁতে আজি এই ধৰণৰ অসমৰ মানুহৰ দুৰৱস্থা কিয় হ'বলৈ পালে এই প্ৰশ্নটো এতিয়া অসমৰ প্ৰত্যেকজন নাগৰিকে প্ৰশ্ন কৰিবলৈ বাধ্য আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আমি ইতিমধ্যে এষষ্ঠি কোটি টকা আমি মুকলি কৰি দিছোঁ আমাৰ টকাৰ অভাৱ হোৱা নাই আৰু আগৰ চৰকাৰবিলাকৰ ক্ষেত্ৰত আমি যিটো অভিযোগ দেখি আছোঁ যে বানপানীৰ সময়ত সম্পূৰ্ণৰেলিফৰ নামত সাংঘাতিক কেলেংকাৰী হয় এতিয়া আপুনি যিটো ফুটেজ দেখুৱালে মই প্ৰথমতে শিলগুটি বুলি ভাবিছিলোঁ সেইটো যে চাউলৰ আচলতে চাউল ৰিলিফ হিচাপে দিছে এইটো আমি ইয়াত দেখি আচলতে স্তম্ভিত হৈছোঁ তাৰমানে পৰিৱৰ্তনকামী চৰকাৰখনৰ আচলতে পৰিৱৰ্তনটো যে শ্লোগানতহে থাকি গ'ল প্ৰকৃত পক্ষই যে পৰিৱৰ্তন নহ'ল আৰু আটাইতকৈ ডাঙৰ কথা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সমষ্টি আছিলে লখিমপুৰ এতিয়া তেওঁৰ মাজুলী আজি মাজুলীৰ যি ভয়ংকৰ আজিৰ দিনত আমি টিভিৰ পৰ্দাত প্ৰত্যক্ষ কৰিছোঁ ইয়াৰ পিছতো যদি এবাৰো মুখ্যমন্ত্ৰীৰ গা কঁপি উঠা নাই তেওঁৰ যদি অন্তৰ কঁপি উঠা নাই আৰু জলসম্পদ মন্ত্ৰী আমাৰ মন্ত্ৰীসকলৰ যদি পূজা পাতল কৰি থকাৰ এতিয়াও যদি চখ তেওঁলোকৰ শেষ হোৱা নাই তেতিয়াহ'লে আমি বুজিবলৈ বাধ্য যে এই চৰকাৰখনৰ আচলতে জনতাৰ প্ৰতি কোনো দায়বদ্ধতা আমি দৰ্শকসকলক পুনৰ দেখুৱাম লখিমপুৰৰ সেই ভিজুৱেল লখিমপুৰত কেনেকৈ সাহায্যৰ নামত পচা চাউল বিতৰণ কৰা হৈছে ফুলস্ক্ৰীণত আমি দেখুৱাব বিচাৰিছোঁ এয়া পচা চাউলৰ তেওঁলোকৰ বক্তব্য আমি দৰ্শকক সোমাব বিচাৰিছোঁ যি সাহায্য দিয়া হৈছিল প্ৰশাসনৰ পৰা দেখা গৈছিল চাউল বিলাক পচা চাউল এই পচা চাউল বিতৰণ কৰা হৈছে বানৰ প্ৰথমটো পৰিস্থিতিতে দৰ্শক ইয়াৰ ঠাইত জনাওঁ যে ইতিমধ্যে গহপুৰত উপস্থিত হৈছে আমাৰ বাৰ্তা সম্পাদক ঋতুস্মিন শৰ্মা আমি কিছু সময়ৰ পিছত ঋতুস্মিল শৰ্মাৰ পৰা গহপুৰৰ বান পৰিস্থিতি জানিবলৈ চেষ্টা কৰিম কিন্তু আটাইতকৈ ডাঙৰ কথা যে এনেধৰণৰ খাদ্য সামগ্ৰী যোগান ধৰা হৈছে বান সাহায্যৰ নামত চিৰাঙত চিৰাঙতে এটা অভূতপূৰ্ব ঘটনা আজি সংঘটিত হৈছিলে আমি চিৰাঙৰ দৃশ্য দেখুৱাম যে চিৰাঙত বি টি আই ডিৰ অধীনস্থ অঞ্চলত তাত হাগ্ৰামা মহিলাই পূৰ্বে প্ৰতিশ্ৰুতি দিছিল গৰাখহনীয়া ৰোধ কৰাৰ কিন্তু গৰাখহনীয়া ৰোধ কৰিব নোৱাৰিলে আজি বি টি এ ডিৰ প্ৰতিনিধি যোৱাৰ পিছত চিৰাঙত এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয় এই লোকসকলে আনকি আমাৰ কেমেৰাৰ সন্মুখতে যে বড়ো মহিলাই হাতত ত্ৰিশূল লৈ ৰাইজৰ প্ৰতিনিধিত খেদি আহিছিল সেই ভিজুৱেলো আমাৰ তাত আছে চিৰাঙত কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে ক্ৰমাৎ ৰাইজৰ মাজত ক্ষোভৰ অগনি জ্বলিছে ৰাইজে সাহায্য বিচাৰিছে বিপদৰ সময়ত চৰকাৰৰ সহায় বিচাৰিছে বাৰে বাৰে মিছা প্ৰতিশ্ৰুতি দি থকা হৈছিল কেৱল ৰাজ্য চৰকাৰখনেই নহয় বি টি এ ডিৰ ফালৰ পৰা অভূ অভূতপূৰ্ব ঘটনা ঘটা হৈছিল প্ৰতিনিধি বি টি প্ৰতিনিধিৰ ওচৰত এইদৰে খুব বুজাইছে ৰাইজৰ ৰাইজে আৰু পৰৱৰ্তী সময়ত আমি আপোনালোকক দেখুৱাইছোঁ এগৰাকী বড়ো মহিলাই শিশুৰলৈ খেদি আহিব তেওঁলোকক আক্ৰমণ কৰি ল'লে সেই দৃশ্য আমাৰ হাতত আছে সন্তেক সময়ৰ পিছত আমি সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম চিৰাঙৰ ভিজুৱেল এয়া শ্বিলঙৰ এয়া চাওক কিদৰে ত্ৰিশোৰলৈ খেদি আহিছে এগৰাকী মহিলাই সেই মহিলাগৰাকীয়ে অতিষ্ঠ ৰাইজৰ প্ৰতিনিধিক আক্ৰমণ কৰিবলৈ হাতত ত্ৰিশোৰলৈ খেদি আহিছে আৰু পৰৱৰ্তী সময়ত এটা বাধা প্ৰদান কৰা হয় এই মহিলাগৰাকীক টানি লৈ যোৱা হৈছে মানুহৰ ক্ষোভৰ বহি প্ৰকাশ কৰিছে চিৰাঙৰ দৃশ্য এয়া আমাৰ লগত দুজন অতিথি আছে কমল মেধি আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ভাৰপ্ৰাপ্ত সভাপতি ৰঞ্জন উপাধ্যায় ৰঞ্জন উপাধ্যায় দেখা গৈছে ৰাইজৰ মাজত ক্ৰমাৎ প্ৰতিবাদ হৈছে কি কয় আপুনি প্ৰতিবাদ হ'বই চাওক মানুহে বহুত আশাগৰি পৰিৱৰ্তনৰ আশাত এই চৰকাৰখনৰ ভোট দিছিলে আৰু নৰেন্দ্ৰ মোদীয়ে দুহেজাৰ চৈধ্য চনৰ লোকসভা ইলেকশ্যনত অসমখনক লৈ তেখেতে বহুত সপোন সপোন দেখাইছিলে এতিয়াও তেখেতে সভা সমিতিয়ে কৈ থাকে এ ফৰ আছাম গতিকে এ ফৰ আছাম বুলি কৈ তেখেতৰ যিটো সপোন অসমক লৈ কিন্তু আজিৰ ক্ষেত্ৰত অসমৰ এই যিটো আজিৰ যিটো পৰিস্থিতি গোটেই অসম আজি বানৰ তলত এতিয়ালৈকে নৰেন্দ্ৰ মোদীয়ে হওক বা বা আমি আশা কৰা ধৰণে জাতি মাটি ভেটিৰ কথা কোৱা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰখনেই হওক ৰাইজক কিন্তু বিমুখ কৰিছে এই ক্ষেত্ৰত কিন্তু আমি মৰ্মাহত হৈছোঁ আৰু আমি দুয়োখন চৰকাৰকে গৰিহণা দিছোঁ আমি কাতিম ক'ব নোৱাৰি কিন্তু মই গহপুৰত থকা ঋতুস্মণ শৰ্মাৰ কাষলৈ যাব বিচাৰিম ঋতুস্মিন এতিয়া বানপীড়িতৰ মাজত আছে ঋতুস্মণ আপুনি কি দেখা পাইছে এতিয়া নিশাৰ ভাগত হয় এই মুহূৰ্তত আমি আহি উপস্থিত হৈছোঁ গহপুৰৰ বাতৰি দলনিত প্ৰথমেই ভিডিঅ' জাৰ্ণালিষ্ট নতীনে দেখুৱাব যে ইয়াৰ সমগ্ৰ পৰিৱেশটো ইয়াৰ ব্ৰহ্মপুত্ৰৰ পানী আপোনালোকে চাওক কিদৰে ব্ৰহ্মপুত্ৰৰ পানী ভিতৰলৈ সোমাই গৈছে আপোনালোকে এবাৰ মন কৰক পানীৰ সোঁত চাওক আমি ইয়াত থিয় থিয় হৈ থাকিবলৈ দিগদাৰ পাইছোঁ এই মুহূৰ্তত ব্ৰহ্মপুত্ৰৰ প্ৰচণ্ড সোঁত আৰু এবাৰ মই ইয়াৰ সোঁতৰ শব্দটো আপোনালোকক শুনাইছোঁ ব্ৰহ্মপুত্ৰৰ পানী সোমাইছে প্ৰতিখন গাঁৱত মই এবাৰ শব্দ শুনাইছোঁ আপোনালোকক কিমান প্ৰচণ্ড শব্দৰে এই ব্ৰহ্মপুত্ৰৰ পানী সোমাইছে গাঁওবিলাকত এই মুহূৰ্তত আমি য'ত আছোঁ ইয়াত তিনিদিন ধৰি একেই পৰিৱেশ আপোনালোকে দেখি আছে মোৰ সন্মুখত এটা পকী ঘৰ আছে ঘৰটো ইতিমধ্যে ভিতৰত ব্ৰহ্মপুত্ৰৰ পানী সোমাই গৈছে বিগত কেইবাদিনো ধৰি এই একেই পৰিৱেশ আমি ইয়াত থিয় হৈ থাকিবলৈ দিগদাৰ পাইছোঁ পানীৰ ইমান প্ৰচণ্ড সুত যে আমাক উটুৱাই নিয়াৰ উপক্ৰম হৈছে তাৰ মাজতো আমি আপোনালোকক দেখুৱাইছোঁ নিশা আৰু ভয়ংকৰ হৈ পৰিছে গহপুৰৰ বান পৰিস্থিতি কিন্তু এই পৰ্যন্ত ইয়ালৈ কোনো অহা নাই ইতিমধ্যেই ঘৰ বাৰী এৰি সকলো মানুহ মথাউৰিৰ ওপৰত আশ্ৰয় লৈছে একাংশই আশ্ৰয় শিবিৰলৈ গৈছে এবাৰ আপোনালোকে ইয়াৰ পৰিৱেশটো চাওকচোন প্ৰচণ্ড ঢল এই মুহূৰ্তটো এই গাঁওখনৰ সোমায়েই আছে আৰু বহু ঘৰ শ শ মানুহৰ ঘৰ হাজাৰ হাজাৰ মানুহৰ ঘৰ ইতিমধ্যেই পানীৰ তলত বুৰ গৈছে আমাৰ মহেন্দ্ৰ আছে আমাৰ ইয়াৰ স্থানীয় সংবাদদাতা মহেন্দ্ৰক মাতিছোঁ এই গাঁওখনৰ নাম কি আৰু ক'ত ক'ত এই পানী সোমাইছে আমি যদি পাৰোঁ দৃশ্যটো দেখুৱাই থাকিম এয়া বাকৰি দলনী বাকৰি দলনী পঞ্চায়ত পঞ্চায়তৰ সমূহ গাঁও সম্পূৰ্ণ ব্ৰহ্মপুত্ৰৰ কবলত ব্ৰহ্মপুত্ৰৰ কবলত পৰিছে টোতে চাপৰ এ গোপাল জাৰনে বৰদলনি আদি কৰি সম্পূৰ্ণ বাকৰি দলনি পঞ্চায়ত সম্পূৰ্ণ পানীৰ তলত আদি দুদিন ধৰি এই পৰিস্থিতি দুদিন ধৰি এয়াই যে এনেকৈ দুদিন বা তিনিদিন তিনিদিন ধৰি এই পৰিস্থিতি তিনিদিন ধৰি ইয়াত এই এনেদৰেই পানী বগাই গৈ আছে আৰু ক্ৰমান্বয়ে পানী বাঢ়ি আহিছে যে বাঢ়ি আহিছে ক্ৰমান্বয়ে ইয়াৰ উপৰিও ইয়াত গহবোৰ সমষ্টিৰ আঠখন পঞ্চায়তৰ সম্পূৰ্ণ গাঁও জলমগ্ন আৰু মই দেখিছোঁ মই ইয়াত থিয় হৈ থাকিব পৰা নাই ইমান প্ৰচণ্ড সোধ ইজনে সিজনে হাতত ধৰি থাকিব লগা হৈছে এই প্ৰচণ্ড সোঁত কিমান দিনৰ পৰা আপোনালোকে ইয়াত দেখি আছে কেইদিনৰ পৰা এইটো দুদিন ধৰি হৈছে প্ৰচণ্ড সোঁতটো এনে বাঢ়ি গৈ আছিলে এই প্ৰচণ্ড সোঁত দুদিন ধৰি হৈছে দুদিন ধৰি ইয়াতে আৰু ক্ৰমান্বয়ে বাঢ়ি গৈ আছে হেৰি দুদিন ধৰি হয় দুদিন ধৰি এই পৰিৱেশ আমি দেখুৱাইছোঁ এবাৰ আপোনালোকে চাওক সমস্ত যিমান গাঁও আছে এইফালে আপোনালোকে যিমান দূৰলৈকে গাঁও দেখে কেৱল পানী পানী আৰু পানী ইয়াত যদি আপুনি আৰু অলপ নামি যায় আপুনি ইয়াত ৰ'ব নোৱাৰে এই প্ৰচণ্ড সোঁতে আপোনাক যিকোনো মুহূৰ্তত উটুৱাই লৈ যাব আৰু এই ঢৌৰ মাজত থিয় হৈ আছে এটা পকী ঘৰ যিকোনো মুহূৰ্তত এই ঘৰটো হয়তো এই ঢৌৱে উটুৱাই লৈ যাব পাৰে এই মুহূৰ্তত ঘৰটোৰ পৰা সকলো মানুহ ওলাই আহিছে আপোনালোকে আমাৰ যদি কেমেৰা লেন্সে নিশা হৈছে ঢুকি পাইছে আমি পকা ঘৰটো দেখুৱাইছোঁ যিকোনো মুহূৰ্তত ব্ৰহ্মপুত্ৰৰ পানীয়ে ঘৰটো লৈ যাব পাৰে এজন স্থানীয় লোক আছে আমি তেখেতক কাষলৈ আহিছোঁ ইয়াত কিমান মানুহ আপোনালোকৰ ক্ষতি ক্ষতিসাধন হৈছে ইয়াত সম্পূৰ্ণ আমাৰ প্ৰায় বি এইখন বাকৰি দলৰ বিছখনতকৈ অধিক গাঁও সম্পূৰ্ণভাৱে পানীৰ তলত আছে আজিৰ ডেটত আৰু ইয়াত প্ৰায় দুহেজাৰ বা পাঁচ হেজাৰ বিঘাতকৈ অধিক খেতি কৰা দুহেজাৰ আৰু পা প্ৰায় খেতি নকৰা পাঁচ হেজাৰ বিঘামান মাটি সম্পূৰ্ণ খেতি মাটি শেষ হৈছে আৰু প্ৰায় ধৰক ইয়াত পোন্ধৰশ ঘৰ এই এৰিয়াৰ পোন্ধৰশমান ঘৰ পোন্ধৰশমান ঘৰ সম্পূৰ্ণ পানীৰ তলত আৰু সম্পূৰ্ণ তেওঁলোকে চাঙৰ ওপৰত চাং পাতি গৰু ম'হ তাৰ ওপৰতে ৰাখে আৰু একাংশ যিখিনি মাইকী মানুহ ল'ৰা ছোৱালী হয় ইয়াত মানে আপোনাৰ আচ্ৰয়ত আচৰ আজি সোঁট দেখিছোঁ ইমান পচন্দ সুদ যে ময়ে হাতত ধৰি ধৰি আহিব লগা হৈছে ইজনে সিজনে নহ'লে উটুৱাই লাগি যাব হয় হয় নহয় নিশ্চিত ইয়াত সোঁতে নহয় আপোনাৰ যিধৰণে পানীৰ কোব বাঢ়িছে সম্পূৰ্ণ ঘৰৰ দ্বাৰা যি ঘৰৰ ভেটিৰে উঘলাই লৈ যাব আৰু লগতে ইয়াত মেটেকা মেটেকাৰ দ্বাৰা ঘৰখিনি উটাই লৈ যোৱাৰ সম্ভাৱনা বেছি হৈ আছে লগতে ইয়াত আজিৰ পৰ্যায়লৈকে যিখিনি ইয়াত আপোনালোকে দেখিছে যে সম্পূৰ্ণ ঘৰৰ ভিতৰত মানুহখিনিয়ে তেওঁলোকে জীৱন নিজৰ জীৱন সেইখিনি বচাই ৰখাৰ কাৰণে সমস্যা হৈছে তেনে আমি আৰু দেখুৱাম ইয়াৰ পৰিৱেশ আপোনালোকে চাওক এইফালৰ পৰা পানী আহিছে এয়া ব্ৰহ্মপুত্ৰৰ পানী সোমাই আহিছে মথাউৰি ইতিমধ্যে ছিঙি গৈছে ব্ৰহ্মপুত্ৰৰ পানী ইতিমধ্যে সোমাই আহিছে মথাউৰি চিঙি আৰু এইফালৰ ঢৌটো নাই আৰু এইফালে গাঁৱৰ ফালে সমস্ত ঢৌ পানীৰ সোমাই গৈছে আপোনালোকে আকৌবাৰ আমি এবাৰ পৰিৱেশটো আপোনালোকক দেখুৱাইছোঁ ভূপেন হাজৰিকাই কৈছিল লুইতৰ বলিয়াবান সঁচাকৈ লুইতৰ বলিয়াবান হিৰ শিৰ শব্দৰে কালৰূপ ধৰি থৈ কাকনো বাৰে বাৰে খেদিছোঁ আৰু লুইতৰ যিটো হিৰ শিৰ শব্দ সেইটো এবাৰ মই আপোনালোকক শুনাইছোঁ এই পানীৰ ঢল দেখিলে আপোনাৰ এখন নৈজ এন অনুমান হ'ব কি হাৰত সোঁত বৈছে আপোনালোকে চাওক আমি কিছু সময়ৰ পিছত আপোনালোকক আৰু দৃশ্য দেখুৱাম এই মুহূৰ্তত পানী যিহেতু বাঢ়ি আহিছে স্থানীয় লোকসকলে আমাক চিঞৰিছে তাৰ পৰা যে আপোনালোক ইয়াৰ পৰা আঁতৰি যাওক গতিকে আমি এই মুহূৰ্তত ইয়াৰ পৰা আঁতৰি যাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আমি আৰু পানী দেখুৱাম ইয়াৰ ঋতুস্মণক বহুত বহুত ধন্যবাদ ঋতুস্মণে এই দৃশ্য দেখুৱাইছিল গহপুৰৰ পৰা গহপুৰত আমাৰ ইতিমধ্যে আমাৰ সাংবাদিক ঋতুস্মিত উপস্থিত হৈছে আমি অনাগত দিনকেইটাত গহপুৰ নাঙবৈছা লখিমপুৰ ধেমাজি আদি পৰিস্থিতি দেখুৱাবলৈ চেষ্টা কৰিম এই ভিজুৱেল দেখাৰ পিছত গহপুৰৰ ভিজুৱেল দেখাৰ পিছত নিশ্চয় ৰাজ্য চৰকাৰে গম পাব বানৰ ভয়াৱহতা কেনেধৰণৰ আৰু কেন্দ্ৰীয় মন্ত্ৰীসভাৰ কোনোবা আহিব নেকি নে ৰাজ্য চৰকাৰৰ ফালৰ পৰা বিশেষকৈ চন্দ্ৰমোহন পাটোৱাৰী আৰু তিৱাৰী ডাঙৰীয়া আছে তেওঁলোকে খুব ভাল পায় নমামী ব্ৰহ্মপুত্ৰ পাতি তেওঁলোকৰ উদ্যোগত নমামী মন্ত্ৰীসভা এখন উৎসৱ পাতিব পাৰে নেকি পাতি পেলাই কেন্দ্ৰীয় মন্ত্ৰীক অসমলৈ মাতিব পাৰে নেকি আমি এইখিনি আমাৰ এক বাণিজ্যিক বিৰতি